আজি আমি কথা পাতিম হেক্সো ব্লেড আৰু হেক্সো ফ্ৰেমৰ বিষয়ে। ঠিক আছে, ব্লেডৰ কথা আৰম্ভ কৰাৰ আগত আমি ফ্ৰেমৰ কথা অলপ পাতি লওঁ। তো আপুনি ইয়াত দুটা ফ্ৰেম দেখিছে, তো পাৰ্থক্য কি দেখিছে? দুইটাৰে হেণ্ডেলডাল বেলেগ বেলেগ। তো হেণ্ডেল ৱাইজ আমি বিশেষকৈ দুই প্ৰকাৰৰ ফ্ৰেম পাওঁ। ঠিক আছে, এটা হৈছে আপোনাৰ ষ্ট্ৰেট হেণ্ডেল, ষ্ট্ৰেট হেণ্ডেলৰ ফ্ৰেম, আৰু এটা হৈছে পিষ্টল গ্ৰিপ। ঠিক আছে, এইটো পিষ্টলৰ নিচিনা, সেইকাৰণে ইয়াক কোৱা হয় পিষ্টল গ্ৰিপ। তাৰপিছত আপোনাৰ একৰ্ডিং টু হেণ্ডেলটো আমি গম পাই গ'লোঁ। তো একৰ্ডিং টু ফ্ৰেম কি থাকিব পাৰে? এটা হৈছে টিউবলাৰ, টিউবলাৰ ফ্ৰেম, আৰু এইটো হৈছে আপোনাৰ চলিড। ঠিক আছে, তো ধৰণ হিচাপে আমি দুই প্ৰকাৰৰ ফ্ৰেম পাওঁ। ধৰণ হিচাপে আপোনাৰ হৈছে মানে কাইণ্ড, তাৰ কি হয়, এটা হৈছে এডজাষ্টেবল, ঠিক আছে, আৰু এটা হৈছে নন এডজাষ্টেবল। তো দুইটা আপোনাৰ এডজাষ্টেবল টিউবলাৰো থাকিব পাৰে, চলিডো থাকিব পাৰে, বা নন এডজাষ্টেবল টিউবলাৰো থাকিব পাৰে, চলিডো থাকিব পাৰে। হেণ্ডেল আপোনাৰ দুই প্ৰকাৰৰ, এইটো হৈছে পিষ্টল গ্ৰিপ টাইপ, এইটো হৈছে আপোনাৰ ষ্ট্ৰেট হেণ্ডেল। ঠিক আছে, আপুনি যদি ষ্ট্ৰেটটো চায়, ষ্ট্ৰেটটো যদি আপুনি চায়, তেতিয়া কি হ'ব, ইয়াত এইটো হেণ্ডেল আছে, ইয়াত এটা ফেৰুল আছে, যিটোক আমি অসমীয়াত কওঁ বেৰি। ঠিক আছে, তাৰপিছত এটা আছে ইয়াত ব্লেড হোল্ডাৰ, এইটো কোৱা হয় ফিক্স ব্লেড হোল্ডাৰ, কাৰণ এইটো ফিক্স হৈ থাকে আৰু ই ব্লেডখন হোল্ড কৰি থাকে, আৰু এইটো হৈছে পিন। ঠিক আছে, এইটো হৈছে ব্লেড হোল্ডিং এটা পিন। তাৰপিছত এইফালে আপুনি দেখিছে, এইটোক কোৱা হয় এডজাষ্টেবল ব্লেড হোল্ডাৰ নাইবা টেনশ্যন স্ক্ৰু। এডজাষ্টেবল ব্লেড হোল্ডাৰ কিয় কোৱা হয়? কাৰণ এইটো আপুনি এডজাষ্ট কৰিব পাৰে, আৰু এইটো সেইকাৰণে এডজাষ্টেবল ব্লেড হোল্ডাৰ। আৰু টেনশ্যন স্ক্ৰু বুলি এইকাৰণে কোৱা হয়, কাৰণ এই ফ্লাই নাটটো যেতিয়া আপুনি টাইট কৰিব, তেতিয়া ই ব্লেডখনলৈ টেনশ্যন আনে, মানে ব্লেডখন টাইট কৰে, সেইকাৰণে ইয়াক টেনশ্যন স্ক্ৰু বুলি কোৱা হয়। আৰু ইয়াত এটা ৱাশ্বাৰ আছে, আৰু এই এডজাষ্টেবল ব্লেড হোল্ডাৰটো মুভমেণ্ট কৰিবৰ কাৰণে ইয়াত এটা আপোনাৰ হোল কি কয় এইটো, আপোনাৰ বেৰেল বনাই থৈছে। ঠিক আছে, বা এটা শ্লট বনাই থৈছে, অ'কে। আৰু ইয়াৰ ওপৰত আপোনাৰ ৰিভেটিং কৰা হৈ আছে, চাওক ইয়াত আপোনাৰ ৰিভেটিং কৰা হৈ আছে। ঠিক আছে, আৰু এই ব্লেডৰ যোনটো মেটেল বা ব্লেডৰ যোনটো মেটেৰিয়েল, এইটো হৈছে মাইল্ড ষ্টীল, বিশেষকৈ মাইল্ড ষ্টীলৰ দ্বাৰা বনোৱা হয়, আৰু এইটো সাধাৰণতে এই এংগুলটো 90 ডিগ্ৰী এংগুল থাকে। ঠিক আছে, আৰু যিহেতু এইটো ষ্ট্ৰেট হেণ্ডেল, তো ইয়াত আপোনাৰ এটা টেং পাব, বা অসমীয়াত কি কোৱা হয় তাক গেজেং বুলি কোৱা হয়। তো সেইটো ইয়াত সোমোৱাই থৈছে, আৰু ফেৰুল বা বেৰি এইকাৰণে লগোৱা যায় যাতে এইটো ভালকৈ টাইটলি ফিক্সড হৈ থাকে। ঠিক আছে, আৰু এইখনত যদি আপুনি চায়, ইয়াত আপোনাৰ এটা ফিক্স ব্লেড হোল্ডাৰ আছে, ঠিক আছে, এটা এডজাষ্টেবল ব্লেড হোল্ডাৰ প্লাছ উইং নাট আছে, আৰু এখন ব্লেড লাগি আছে, আৰু এই দুটাক কোৱা হয় প্ৰংছ। ঠিক আছে, এইবিলাকক প্ৰংছ বুলি কয়। তাৰপিছত আপোনাৰ এখন ব্লেড লাগি আছে। ঠিক আছে, এতিয়া যেতিয়া আমি হেক্সো ফ্ৰেমত ব্লেড লগাওঁ, তেতিয়া আমি ব্লেড কেনেকৈ লগাব লাগে, আপুনি যোনবিলাক টিথ দেখিছে, এই টিথবিলাক ফৰৱাৰ্ড ডাইৰেকশ্যনত হ'ব লাগে, মানে আগলৈ হ'ব লাগে, এনেকৈ দেখিছেনে? ঠিক আছে, ব্লেডত এনেকৈ লগাব লাগে, তেতিয়াহে ব্লেডখনে ভালকৈ কাটিব। ঠিক আছে, তো আপোনাৰ ব্লেডো বিভিন্ন প্ৰকাৰৰ থাকে। ব্লেড আচলতে দুই প্ৰকাৰৰ থাকে, এখন হৈছে অল হাৰ্ড ব্লেড আৰু এখন হৈছে ফ্লেক্সিবল ব্লেড। যোনখন অল হাৰ্ড ব্লেড, সেই অল হাৰ্ড ব্লেডখনত আপোনাৰ কি হয়, সেইখন আপোনাৰ হাই স্পীড ষ্টীলৰ দ্বাৰা তৈয়াৰ কৰা যায়, সেইখনক সেইখনে আপুনি মেটেল কাটিব পাৰিব বা এলয় কাটিব পাৰিব, তো সেইখন অলপ হেভি কামত ইউজ কৰা হয়। ঠিক আছে, তাৰপিছত কিছুমান থাকে ফ্লেক্সিবল, এখন হৈছে ফ্লেক্সিবল ব্লেড, আৰু ইয়াত অনলি টিথ পৰ্চনটোহে হাৰ্ডেন এণ্ড টেম্পাৰ কৰা থাকে, আপুনি এইটো দেখিছেনে ওলা হৈ যে আছে, তো ইয়াত অনলি টিথ পৰ্চনটোহে হাৰ্ডেন এণ্ড টেম্পাৰ কৰা থাকে, আৰু আপুনি এই ব্লেডখন যদি চায়, এইখন হৈছে এইখিনি হৈছে টিথ বুলি কোৱা হয়, মানে দাঁত, আৰু ব্লেডখন যদি আপুনি মেজাৰ কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি এই হোলটোৰ চেণ্টাৰৰ পৰা এই হোলটোৰ চেণ্টাৰলৈকে
আপুনি মেজাৰ কৰিব লাগিব, তেতিয়া আপুনি ব্লেডখনৰ মেজাৰমেণ্ট পাই যাব। তো মানে এইটো যোনটো মই এইটো ক'লোঁ যে এইটো হলৰ পৰা এইটো হলৰ চেণ্টাৰত মাজেদি যোনডাল আমি এডাল এক্সিছ লাইন টানিম, মানে যোনডাল আমি ইমাজিনেৰী লাইন টানিম, তো সেইডাল যদি আমি জোখোঁ তো তেতিয়াহ'লে সেইখন হৈছে ব্লেডখনৰ নৰ্মেল লেন্থ, ঠিক আছে। আৰু এই হোল দুটাক কোৱা হয় পিন হোল, কাৰণ ইয়াত যোনটো তাৰ হোল্ডিং পিন থাকে তো ইয়াত সেইটো লাগি থাকিব, ঠিক আছে। আৰু অভাৰঅল লেন্থ যদি আমি কথা পাতোঁ তো এইখিনিৰ পৰা এইখিনিলৈ হ'লে ব্লেডখনৰ সেইটো কোৱা হয় অভাৰঅল লেন্থ, ফ্লেক্সিবল ব্লেড এণ্ড অল হাৰ্ড ব্লেড। তো ফ্লেক্সিবল ব্লেডবিলাকে আমি সাধাৰণ কামবিলাক কৰিব পাৰোঁ, অল হাৰ্ড ব্লেডে আমি বেছি হেভি কাম কৰিব পাৰোঁ, আৰু অল হাৰ্ড ব্লেডৰ প্ৰাইচটো অলপ বেছি হয়, ঠিক আছে। আৰু আপুনি যদি ব্লেড মেজাৰমেণ্টৰ কথা কয় তো ব্লেড আপুনি মেজাৰমেণ্ট কৰিব পাৰিব একৰ্ডিং টু লেন্থ, একৰ্ডিং টু ৱাইড, মানে বহল কিমান লাগে আপোনাক, থিকনেছ কিমান লাগে, একৰ্ডিং টু থিকনেছ আপোনাক কিমান থিকনেছৰ ব্লেড লাগে, আৰু একৰ্ডিং টু পিটছ। আৰু বিশেষকৈ আপোনাৰ ব্লেডৰ লেন্থ থাকে আপোনাৰ 250 mmৰ পৰা 300 mm, আৰু ৱাইড থাকে 13 mmৰ পৰা 16 mm, আৰু থিকনেছ থাকে 0.63 mm টু 0.80 mm, আৰু পিটছ আপোনাৰ ভেৰি কৰে 0.80 mmৰ পৰা 1.8 mm, ঠিক আছে। এতিয়া পিটছ মানে কি, পিটছ হৈছে দ্য ডিষ্টেঞ্চ বিটুইন ফ্ৰম দ্য ওৱান টিথ টু ছেকেণ্ড টিথ, মানে প্ৰথম টিথটোৰ পৰা ছেকেণ্ড টিথটোৰ মাজৰ দূৰত্ব কিমান সেইটোক কোৱা হয় পিটছ, ঠিক আছে। আৰু পিটছতো বহুত ধৰণৰ আপোনাৰ ভাগ আছে, মিডিয়াম পিটছ থাকে, ক্ৰছ পিটছ থাকে, ফাইন পিটছ থাকে, ভেৰি ফাইন পিটছ থাকে। তো বিভিন্ন ধৰণৰ পিটছ আমি বিভিন্ন ধৰণৰ বেলেগ বেলেগ কামত আমি ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া আমি যদি ক্ৰছ পিটছৰ কথা কওঁ তো ক্ৰছ পিটছৰ আপোনাৰ পিটছ ডিষ্টেঞ্চ হৈছে 1.8 mm, আৰু এইটো বিশেষকৈ আপুনি এলুমিনিয়াম ব্ৰাছ বা কাষ্ট আইৰণ মাইল্ড ষ্টীল এইবিলাক কাটিবৰ কাৰণে ইউজ কৰিব পাৰে। আকৌ আছে মিডিয়াম পিটছ ব্লেড, মিডিয়াম পিটছ 1.4 mm, আৰু এইটো ইউজ কৰা যায় এলয় ষ্টীল কাটিবলৈ, এলুমিনিয়াম ব্ৰাছ ব্ৰঞ্জ কাষ্ট আইৰণ, তো এইবিলাক আপুনি কাটিব পাৰে, বা পানীৰ যোনবিলাক টিউব সেইবিলাক কাটিব এইটো ব্যৱহাৰ কৰা হয়। তাৰপিছত আছে আপোনাৰ ফাইন পিটছ ব্লেড, আৰু ইয়াৰ পিটছ ডিষ্টেঞ্চটো আপোনাৰ কি হ'ব 1 mm, মানে ইয়াৰ ইটো দাঁতৰ পৰা সিটো দাঁতৰ দূৰত্ব হ'ব কি 1 mm, ঠিক আছে। আৰু এইটোৰ দ্বাৰা আপুনি কি কাটিব পাৰে, এলয় ষ্টীল কাটিব পাৰে, ব্ৰঞ্জ, টিন, এংগল ষ্টীল, তেনেকুৱা ধৰণৰ বস্তু কাটিব পাৰে। আৰু এটা আছে ভেৰি ফাইন পিটছ, মানে একদম তাৰ পিটছ ডিষ্টেঞ্চটো একদম সৰু, যিমান ফাইন হৈ হৈ যাব সিমান মানে পিটছৰ ডিষ্টেঞ্চটো সৰু হৈ হৈ যাব, আৰু ইয়াৰ দ্বাৰা ইয়াৰ আৰু ইয়াৰ আপোনাৰ ডিষ্টেঞ্চ হৈছে 0.8 mm। আৰু এইটো ইউজ কৰা হয় শ্বীট মেটেল কাটিবলৈ, কাৰণ শ্বীট মেটেল যদি আপুনি বেছি বহল, ধৰক এইটো শ্বীট মেটেল, ঠিক আছে, এইডাল মই আপোনাক দেখাই আছোঁ, ধৰক এখন ধৰি লওক আপুনি এটা এক্সাম্পলৰ কাৰণে, ধৰক এখন ক্ৰছ পিটছৰ হেক্সো ব্লেড আৰু এখন হৈছে এখন শ্বীট মেটেল, যদি ইয়াত মই এই ব্লেডখন লগাবলৈ যাওঁ তো কি হ'ব, ঠাহ মাৰি ধৰিব নাযাব, তো সেইকাৰণে কি হ'ব, ইয়াৰ যোনটো থিকনেছ, এই শ্বীট মেটেলৰ যোনটো থিকনেছ, সেই থিকনেছতকৈও কম ডিষ্টেঞ্চৰ পিটছ লাগিব, ঠিক আছে। ধৰক এখন শ্বীট মেটেল কাটিম মই, এখন ধৰক শ্বীট মেটেল আৰু এখনে মই কাটিম, কিন্তু এইখনে যদি মই ইয়াত ঘঁহোঁ ইয়াত লাগি নধৰে, ঠিক আছে, আপুনি বুজিছেনে কথাটো। তো আপুনি একৰ্ডিং টু আপোনাৰ জব, একৰ্ডিং টু আপোনাৰ অপাৰেশ্যন, একৰ্ডিং টু ৱৰ্ক আপুনি ব্লেড ছিলেক্ট কৰি ল'ব লাগিব, ঠিক আছে। এইটো ঢৌ ঢৌ নিচিনা আছে, ঠিক আছে। এইটো এইটো কিয় দিয়া হয়, যেতিয়া আমি হেক চুইং কৰিম, যোনটো আমি হেক চু ব্লেডে যেতিয়া আমি কিবা এটা কাটিম তো সেই অপাৰেশ্যনটো কোৱা হয় হেক চুইং, ঠিক আছে। তো হেক চুইং যেতিয়া আমি কৰিম তো তেতিয়া তাত যোনবিলাক কাটি যোৱা মেটেল থাকে সেইবিলাক যাতে ওলাই আহে, সেইকাৰণে এই ৱেবছাইটটো দিয়া হয়। আৰু যদি সেইটো ওলাই নাহে ব্লেডখনে ঠাহ মাৰি ধৰিব, বহুত ঠাহ মাৰি ধৰিব, তেতিয়া আপোনাৰ দিগদাৰ হ'ব। ব্লেডৰ ষ্টকৰ কথা আছে, আপুনি যেতিয়া ব্লেডখনে যেতিয়া এনেকৈ কাটিব, ঠিক আছে, আপুনি ব্লেডখন এইখিনিৰ পৰা এইখিনিলৈ যেতিয়া দিব, গোটেইটো যেতিয়া এনেকৈ পাৰ কৰি আকৌ লৈ আহিব, ঠিক আছে, তেতিয়া আপোনাৰ এইটো কোৱা হয় ওৱান ষ্টক, ঠিক আছে, তাক ওৱান ষ্টক বুলি কোৱা হয়। তেতিয়া সেইবিলাক আপুনি হিচাপ কৰি কৰি কাটিব পাৰিব যে মই এইটো মেটেলত কিমান ষ্টক কাটিলে কিমান mm কাটিব, সেইটো আপোনাৰ আইডিয়া থাকিব লাগিব, ঠিক আছে। এজন পাৰফেক্ট
টেকনিচিয়ানৰ এইবিলাক আইডিয়া থাকিব লাগিব, নহ'লে কাম নচলিব। ঠিক আছে, আপুনি তাৰপিছত হেক সইং ক'ত কৰিব, আপুনি হেক সইং কৰিব ভাইচত। ঠিক আছে, তো এইটো হৈছে আপোনাৰ বেঞ্চ ভাইচ। আপুনি ধৰক ভাইচতে হেক সইং কৰিব, মেক্সিমাম আমি ভাইচতে হেক সইং কৰোঁ। তো আপুনি এনেকৈ ভাইচত মেটেলটো হোল্ড কৰি ল'ব, মোৰ অলপ দিগদাৰ হৈছে কাৰণ মই অকলে ভিডিঅ' কৰি আছোঁ। তাৰপিছত আপুনি ইয়াত হেক সইং কৰিব। ঠিক আছে, আপুনি য'ত হেক সইং মাৰিব বিচাৰে তাত হেক সইং কৰিব পাৰিব। কেনেকৈ হেক সুইং কৰে যদি আপুনি জানিব বিচাৰে, মানে হেক সুইং মানুহে ভাবে কি আমি চব জানো, হেক সু মাৰিবহে লাগে, কিন্তু চিধাকৈ কেনেকৈ মাৰিব সেইবিলাক যদি আপুনি জানিব বিচাৰে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এতিয়া যেতিয়া আপুনি হেক সুইং কৰিব, এইটো দেখিছেনে, তো এই জ' প্লেটৰ পৰা এইখিনি অতি বেছি 10 mmহে ওলাই যাতে, যদি আপুনি বেছি ওখ কৰে তেতিয়া আপুনি যেতিয়া হেক সুইং কৰিব তেতিয়া কি হ'ব, মানে অলপ লৰিব, অলপ লৰিব আৰু শব্দ কৰিব। যিমান ওখ হ'ব সিমান শব্দ কৰিব, সিমান লৰিব, আৰু তেতিয়া আপোনাৰ জবটো বেয়া হ'ব। তো হেক সুইং কৰা মেথড আছে, তো এইবিলাক আমি বেলেগ ভিডিঅ'ত আলোচনা কৰিম। যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহে মই তাৰ ওপৰত ভিডিঅ' বনাম, কাৰণ মই ইমান সময় নাপাওঁ এইবিলাক কৰি থাকিবলৈ, মোৰ বেলেগ কামো থাকে। যদি আপোনালোকে ভাল পাইছে আজিৰ ভিডিঅ'টো চাই, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু ক'ব লগা যদি কিবা থাকিলে বা সুধিব লগা যদি কিবা আছে কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাব, মই আপোনালোকক অতি সোনকালে ৰিপ্লাই দিবলৈ চাম। তো আজিৰ ভিডিঅ'টো ইমানেই, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।